এইচ এছ উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলে ডিগ্ৰীত নামভৰ্তিৰ বাবে ছামাৰ্ট ই প'ৰ্টেলত আবেদন কৰিছিল আৰু ইয়াৰে প্ৰথম মেৰিট লিষ্টটো প্ৰকাশ পাইছে দুদিন আগতে আৰু প্ৰথম মেৰিট লিষ্ট প্ৰকাশ পোৱাৰ পাছতে বেছিভাগ ছাত্ৰ ছাত্ৰীসকল চিন্তিত হৈ পৰিছে যিহেতু তেওঁলোকৰ নাম এই প্ৰথম মেৰিট লিষ্টত অহা নাই ইভেন বহু ছাত্ৰ ছাত্ৰীসকলে কমেণ্টযোগে কৈছে যে তেওঁলোকৰ পাৰ্চেণ্টেজ ছেভেণ্টিৰ ওপৰত আছিল তথাপিও তেওঁলোকৰ নাম ফাৰ্ষ্ট মেৰিট লিষ্টত অহা নাই তো এইসকল ছাত্ৰ ছাত্ৰীৰ এতিয়া কি হ'ব বা এই ছাত্ৰ ছাত্ৰীসকলে এডমিশ্যন ল'ব পাৰিবনে আৰু মেৰিট প্ৰকাশ পাবনে এইত শিক্ ৰণজ পেগুৰেপূৰ্ণ মন্তব্য কৰিছে মই আপোনালোকৰ সৈতে শিক্ষামন্ত্ৰী ডক্তৰ ৰণজ পেগু এই গুৰুত্বপূৰ্ণ শুনাই ল'ব বিচাৰিছো আপোনালোকে ইয়াৰ পৰা সকলো কথা ভালদৰে বুজিব পাৰিব আৰু ইয়াক লৈ চিন্তা কৰাৰ প্ৰয়োজন নাই আপোনালোকে এতিয়া শিক্ষামন্ত্ৰী ডক্তৰ ৰণজ পেগুৰ মন্তব্যটো শুনক এতিয়া পৰ্টেল বা প্লেটফৰ্ম যাৰ জৰিয়তে মহাবিদ্যালয়সমূহে আৰু তেওঁলোকে যিখন ফাৰ্ষ্ট মেৰিট লিষ্ট এইখন তেওঁলোকে প্ৰকাশ কৰাৰ পাছত নামভৰ্তি হৈছে এতিয়া এই নামভৰ্তিৰ প্ৰক্ৰিয়াটো ই প্ৰায় একত্ৰিশ জুলাইলৈকে নামভৰ্তিৰ প্ৰক্ৰিয়া চলিব অহা কালি বা পুৰসি লাষ্ট ডেট বুলি কোনো কথা নাই ফাৰ্ষ্ট মেৰিট লিষ্টৰ পাছত এখন ছেকেণ্ড মেৰিট লিষ্ট হ'ব ছেকেণ্ড মেৰিট লিষ্টৰ পাছত থাৰ্ড মেৰিট লিষ্ট ওলাব আৰু তাৰ পাছত স্পট এডমিশ্যন হ'ব এইখিনি যিসকলে কিউ এড পৰীক্ষা নিদিয়াকৈ যিসকলে আবেদন কৰিছে যিসকলে কিউ এড পৰীক্ষাৰ জৰিয়তে নামভৰ্তি কৰিব তেওঁলোকৰ কাৰণে এক জুলাইৰ পৰা প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু তেওঁলোকৰ কাৰণেও ফাৰ্ষ্ট মেৰিট লিষ্ট ছেকেণ্ড মেৰিট লিষ্ট থাৰ্ড মেৰিট লিষ্ট থাকিব আৰু থাৰ্ড মেৰিট লিষ্টৰ পাছত তেওঁলোকৰ কাৰণেও এটা স্পট এডমিশ্যনৰ ব্যৱস্থা থাকিব ই গোটেইখিনি হৈ যোৱাৰ পাছত ঊনত্ৰিছ ত্ৰিশ একত্ৰিশ জুলাই ফাইনেল কিউৱেড নন কিউৱেড সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে স্পট এডমিশ্যনৰ ব্যৱস্থা থাকিব এতিয়া আমাৰ ফাইভ হাণ্ড্ৰেড নাইণ্টি এইট কলেজে তেওঁলোকে আমাৰ পৰ্টেলত ছামৰ্থ পৰ্টেলত ৰেজিষ্টাৰ্ড হৈছিল ইয়াৰে ভিতৰত গৰিষ্ঠ সংখ্যক পাঁচশ চৌব্বিশখন মহাবিদ্যালয় তেওঁলোকে ফাৰ্ষ্ট মেৰিট লিষ্ট প্ৰকাশ কৰিবলৈ সক্ষম হ'ল নামভৰ্তিও আৰম্ভ কৰিলে বাকী ছেভেণ্টি ফ'ৰখন মহাবিদ্যালয়ে মেৰিট লিষ্টখন এতিয়াও প্ৰকাশ কৰিব পৰা নাই মই তেওঁলোকক অনুৰোধ জনাইছো যে স্ক্ৰুটিনিৰ কামখিনি খৰতকীয়া কৰি তেওঁলোকে অহা কালিলৈ যিখন ফাৰ্ষ্ট মেৰিট লিষ্ট এইখন তেওঁলোকে যাতে পাব্লিছ কৰি দিয়ে অৰ্থাৎ তেওঁলোকৰ পৰ্টেলৰ লেংগুৱেজত এইখন তেওঁলোকৰ ফালৰ পৰা লগ কৰি দিলে ছিষ্টেমে তাক পাব্লিছ কৰি দিব আৰু তাৰ পাছতে নামভৰ্তিৰ প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আজি বহুতে মোলে হোৱাটছএপ মেছেজ পঠাইছে মেইল পঠাইছে যে আমাৰ লিষ্ট পাব্লিছ হোৱা নাই গতিকে আমি এডমিশ্যন ল'ব নোৱাৰিম ইয়াক লৈ কোনো ছাত্ৰ ছাত্ৰীৰ অভিভাৱক শংকিত হ'ব নালাগে এদিন যদি দেৰিও হৈছে ফাৰ্ষ্ট মেৰিট লিষ্টটো ওলাব ফাৰ্ষ্ট মেৰিট লিষ্টৰ পাছত ছেকেণ্ড ছেকেণ্ডৰ পাছত থাৰ্ড আৰু তাৰ পাছত স্পট এডমিশ্যনৰ ব্যৱস্থা থাকিব নামভৰ্তি আজিৰ পৰা আৰম্ভ হৈ ই দীঘলীয়াকৈ একত্ৰিশ জুলাইলৈকে নামভৰ্তিৰ প্ৰক্ৰিয়াটো থাকিব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী মহাবিদ্যালয়ৰ তেওঁলোকৰ যিকেইখন মহাবিদ্যালয় চুজ কৰিছে তাৰ ভিতৰতে যাতে তেওঁলোকে এডমিশ্যন পায় তাৰ কাৰণে ব্যৱস্থাটো সহায়ক হিচাপে উচ্চ শিক্ষা বিভাগে কাম কৰি আছে এইটো এটা পৰ্টেল পৰ্টেলটোৱে পৰ্টেলটোত কোনো ক্ৰটি নাই কোনো আখুৱা নাই মহাবিদ্যালয়সমূহে তেওঁলোকৰ ফালৰ পৰা খৰতকীয়াকে ব্যৱস্থাখিনি গ্ৰহণ কৰিলে অৰ্থাৎ মেৰিট লিষ্টখন প্ৰকাশ কৰাৰ ব্যৱস্থা কৰক আৰু নামভৰ্তিৰ ব্যৱস্থা কৰিবৰ কাৰণে মই অনুৰোধ জনাইছো আৰু কাকো শংকিত নহ'বৰ কাৰণে আবেদন জনাইছো তো আপোনালোকে ইয়াত শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ এই গুৰুত্বপূৰ্ণ কথাখিনি শুনিছে তেওঁ ইয়াত ক্লিয়াৰলি কৈছে যে আপোনালোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই যদি ফাৰ্ষ্ট মেৰিট লিষ্টত নাম অহা নাই আৰু ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ পাব তাৰ পাছতে তাৰ্ড মেৰিট লিষ্টটো আহিব ইয়াৰ পাছতে স্পট এডমিশ্যন হ'ব ডিৰেক্টলি কলেজত এডমিশ্যন হ'ব ত' আপোনালোকে চিন্তা কৰিব নালাগে সকলো ছাত্ৰ ছাত্ৰীৰ এডমিশ্যন হ'ব কোনো ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা বঞ্চিত নহয় তো আপোনালোকে এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব